ময়ো সাজিক আছে, তৈয়াৰ হৈ আছে। অলপ কেমেৰাটো বেয়া হৈছে, কি নাজানো, ফ্ৰণ্ট ছাইড কেমেৰা বেয়া হৈছে, আন্ধাৰ আন্ধাৰ নিচিনা দেখিবলৈ লৈছে। কেমেৰাটো বেয়া হৈছে অকণমান, কেলে ছেটিংছত গণ্ডগোল হৈছে নেকি। ময়ো সাজিক আছে, গামোচা লৈ ৰেডি হৈ আছো, আগৰ যাওঁ। পানী গৰম কৰিছোঁ, চাবোন গৰম হৈ গ'ল, গাখীৰো গৰম কৰা হৈ গ'ল, গাখীৰো গৰম কৰা হৈ গ'ল। এয়া চাহ একাপ খাওঁ দিয়া। কেমেৰাটো বেয়া হৈছে, ক'ব পৰা নাই। এয়া চিৰা, লাডু, গুড় আছে, মোৰ মেজি জ্বলোৱা দেখাবলৈ থাকিলে। এয়া পিঠা, এয়া হ'ল দৈ, এয়া তিল পিঠা, সজোৱা হ'ব আমাৰ মেট্ৰিকক দিব, আৰু এইখিনি সজাই থৈছে মেট্ৰিকৰ কাৰণে। এয়া হ'ল প্লেট, কাপ সজাই থৈছে, আৰু মা এয়া ফুলি সেয়া কৰিলোঁ। সেয়া আমাৰ মৃত্যুকৰ দেউতা, দেউতা হৈ পুঠা হৈ সেয়া দাদা হৈ আৰু বৌ হৈ, আৰু এয়া মৃত্যুকৰ কাৰণে কলপাত, মিঠাতেল, চাকি দিয়া চাকি বন্তি কৰি থোৱা আছে, সজোৱা হ'ব সেয়া আৰু। চিৰা, লাডু, পিঠা এয়া আমাৰ মৃত্যুকলে আগবঢ়াইছে। সেইটো এবাৰ হেৰিকে থাকি গ'লগে, কি বুলি কয়, মেজিটোৱে থাকি গ'লগে। নাইটো বাৰু আপোনাক দিলীপক উঠাই দিওঁ। এয়া আমাৰ ভতিজা ভতিজি কিটাই খেলি আছে, হাই হাই কৈ দিয়া ন, এয়া গধূলি এয়া হ'ল আমাৰ ভতিজা, আৰু এয়া হ'ল ভতিজাই, আৰু বাকী আছে কিন্তু ইয়াত নাই। ভিডিঅ' এটা কৰি পঠিয়াই দিবাচোন, মোৰ মোবাইলটো বেয়া হৈছে। ৰামধেনু বহি থাকিব, সিহঁতি দিগদাৰ নকৰে। ন উঠাম, ভিডিঅ' উঠাম, ভিডিঅ' উঠাম।
গম তোলা ৰব ই ঠাণ্ডা নহয় গৰম উঠাব আৰু খুব বেছি 5-10 মিনিটৰ পিছত গৰম উঠাব বঢ়িয়া ৱাও এইটো মই বস্তুৰ কথাই বেলেগ মই নেখাওঁ কিন্তু গাহৰি বনাই থাকে।